অচিৰে নতুন চিনেমাৰ কাম আৰম্ভ কৰিব জুবিন গাৰ্গে। কোভিড পৰিস্থিতি হাম কাটিলে জুবিনে আৰম্ভ কৰিব তেওঁ পৰৱৰ্তী চিনেমা ডাষ্টবিনৰ কাম। প্ৰতিকূল পৰিস্থিতিৰ ক্ষতিগ্ৰস্ত হোৱা অসমীয়া চিনেমা উদ্যোগৰ ভাল দিন অচিৰে ঘূৰি আহিব বুলি আশা প্ৰকাশ কৰি জুবিনে বন্ধ হৈ থকা চিনেমা হল খুলিবলৈ আহ্বান জনায়। কিন্তু মই আশাবাদী যে নৱেম্বৰ পিছত আকৌ সেই পুনৰ সেই আশা আকৌ জাগ্ৰত হ'ব, আকৌ মানুহ ঘূৰি আহিব হ'ব। আৰু আমিও মানুহক আকৌ অনুৰোধ কৰিম, মানুহ যাতে অসমীয়া চিনেমা চাবলৈ হললৈ আহে, অসমীয়া চিনেমাক বচাই ৰাখিবলৈ মানুহে যাতে সহযোগ কৰে। মই ডাষ্টবিন বুলি এখন কৰিম, মই ডিচেম্বৰ ষ্টাৰ্ট কৰিম চাগে। ফেব্ৰুৱাৰীত কৰা কথা আছিলে, লকডাউনৰ কাৰণে বন্ধ কৰিলোঁ, এতিয়া ডিচেম্বৰত লাহে লাহে চব খুলিলে মই আৰম্ভ কৰি দিম। ইফালে মাজুলীৰ দলং সোনকালে নিৰ্মাণ হোৱাটো কামনা জুবিন গাৰ্গৰ। অসমৰ নিবনুৱা সমস্যাকে ধৰি বিভিন্ন সমস্যাসমূহ নতুন চৰকাৰৰ দিনত সমাধান হ'ব বুলি আশা প্ৰকাশ জুবিন গাৰ্গৰ। মাজুলীত ব্ৰিজখন বৰ দৰকাৰ এতিয়া, মানে উপায় নাই আৰু, গতিকে খালী ব্ৰিজত তাত নাৱত কাম কৰা যিখিনি মানুহ তেওঁলোকক এটা নতুন সংস্থাপন দিব লাগিব, কাৰণ নাও তেওঁলোকৰ বন্ধ হৈ যাব। তেওঁলোকে যদি বিজনেছ ইমান বছৰ কৰি আছে, গতিকে সেইটো চৰকাৰে ভাবি চিন্তি চাব লাগিব যে তেওঁলোকক লৈ কি কামত লগাব পাৰি নতুনকৈ, তেতিয়া চব ঠিকে থাকিব। এশ দিনমান হৈছেহে চৰকাৰৰ আচলতে, এতিয়া চব কথা কৈ দিব নোৱাৰি, এতিয়া আমাক দুবছৰমান টাইম লাগিব। তেতিয়া লাহে লাহে নতুন নতুন স্কিম হ'ব, নতুন নতুন আলোচনা হ'ব, নতুন নতুন কাম হ'ব। আশাবাদী এটা মন লৈ আমি জীয়াই থকাটো উচিত, কথাটো সেইটো। আৰু নতুন চৰকাৰ যেতিয়া নতুন নতুন কাম কৰিব পাৰিব লাগিব। অঁ, চাৰি বছৰ হ'ব, বিজেপিয়ে ব্ৰিজ ভাল বনায়। অসমৰ এগৰাকী উদীয়মান শিল্পী দৰ্শন শইকীয়াৰ এটি নতুন গীতৰ ভিডিঅ' মুকলি অনুষ্ঠানত অংশ লৈ জুবিনে নতুন প্ৰজন্মৰ শিল্পীসকলৰ প্ৰতি তেওঁ শুভকামনাৰ কথা প্ৰকাশ কৰিলে। নতুন প্ৰজন্মৰ সৈতে কাম কৰিবলৈ সদায় আগ্ৰহী জুবিন গাৰ্গ। এটা সুন্দৰ ভিডিঅ' আমি চালোঁ আজি, আৰু এই ধৰণৰ মেলোডিয়াছ গান আৰু হওক অসমত, সেইটোৱে কামনা কৰোঁ। আৰু দৰ্শন উঠি অহা চামৰ ভিতৰত যথেষ্ট ভাল কাম কৰি আছে, যিকেইটা গান কৰিছে খুব চেঞ্চিটিভ, ধুনীয়া কাম কৰিছে। মোৰ চিলাৰ গান এটাও কৰি আছে সি, আৰু আমি আশাবাদী যে ভৱিষ্যতে আৰু ধুনীয়া ধুনীয়া গান পাম দৰ্শনৰ পৰা। আৰু মই গাই যাম, নতুন চামৰ কাৰণে গান গাবলৈ পালে ভালেই পাওঁ, নতুন ধৰণৰ গান।